Hello, welcome to Assamese Raijok dekhai asu sauk. Hi, hello, namaskar. Welcome to my YouTube channel Brindaban Vlogs ole apnalokok স্বাগতম জনাইছো আৰু আজি ভিডিওটো এটা ইন্টারেস্টিং ভিডিও হ'ব কিয়নো 1k হোৱাৰ পৰা মই এটা ভিডিও দিয়া নাই আজি প্ৰথমটো ভিডিও দিম আৰু প্ৰথমটো ভিডিওতে আপোনালোকক দেখাব বিচাৰিছো এই ৰাস্তাটোতে মই প্ৰথম টিকটকত আৰম্ভ কৰিছিলো মোৰ সোশ্যাল মিডিয়াৰ ভিডিও যাত্ৰা আৰু আজি আহি মই ইউটিউবত আহিছো সোশ্যাল মিডিয়াত প্ৰথম যেতিয়া টিকটকত আহিছিলো টিকটকত এটা বেন হৈ গল কিন্তু তাৰে এটা ভিডিও মই হাসি ৰাখিছিলো সেই ভিডিওটো আপোনালোকৰ শৰ্ট মোৰ দিয়া আছে ইউটিউব শৰ্টছত আপোনালোকে চাব ভিডিওটো যেনে জুন বাই এটা ডায়লগ আছিল ডেম্পুলৰ সেই ডেম্পুলৰ ডায়লগটো এই মোৰ বেছি ভাইৰেল হৈছিল টিকটকত আৰু এতিয়া সেই শৰ্টটো মই ইউটিউব শৰ্টছত মই কনভাৰ্ট কৰিছো আৰু কি হয় যে কোনো ৰাস্তা কোনো নাহে চাইপালে খেতি পথাৰ নদী এখন আছে আগত নদীখন আছে এফালে খেতি পথাৰ থাকে ইয়াত ফটকে মানুহ নাহে অকল নিজৰ কৰ্মব্যস্ততাত মানুহখিনি আহে আৰু কৰ্মস্থানত যায় সেইকাৰণে মই কি হ'ল প্ৰথম ভিডিও বনাওঁতে লাজ লাগে না মানুহৰ সকলোৰে লাজ লাগে সেই লাজ লগাটো এতিয়া মই লাহে ভাঙিছোঁ সেইকাৰণে মই কিছুমান পাব্লিক প্লেচতো গৈ পেলাই ভিডিও বনাবলৈ লৈছোঁ আৰু দেখিছে নহয় এইখনেই নদীখন এই নদী কিনাৰে আহোঁ নদী কিনাৰত ধুনীয়া আগতে শৰ্টছ ভিডিও বনাওঁ যেতিয়া টিকটক আছিলে যেতিয়া ইউটিউবত আহিছিলোঁ কিন্তু নিজে ইমান ভাবিছিলোঁ যে ইউটিউবতনো গৈ কি কৰিম ইউটিউবত কেনেকৈ ভিডিঅ' বনাম কিন্তু কেনেকৈ মই 1k ছাবস্ক্ৰাইবাৰ কমপ্লিট কৰিলে আপোনালোকে জানিব ধুনীয়াকৈ এতিয়া চব্জি খেতি কৰিব ইয়াত সকলোৱে সৰিয়হ কৰিব ঢেৰ খেতি কৰিব আমাৰ জেগাটো খেতিৰ কাৰণে বিখ্যাত আৰু নাম শুনিছেই নাম যাৰ বাদুলি পাৰ বেছিকৈ খেতিৰ কাৰণে বিখ্যাত আপোনালোকক আৰু বহুত জেগা দেখাম কিন্তু তাৰ মাজতেই মই কেইজনমান ব্যক্তিৰ নাম লৈছোঁ মুখত ডিম্পু বৰুৱা মৃন্ময় ব্লগছ মহন্ত মনোজ দে তেওঁলোকৰ যিখিনি বিকাশ চেত্ৰী মনোজ ভাই তেওঁলোকৰ কি হয় তেওঁলোকৰ যিমানখিনি ভিডিঅ' পুৰণা ভিডিঅ' আজিৰ পৰা ডিম্পু বৰুৱাৰ আৰু বিকাশ চেত্ৰীৰ যিখিনি পুৰণা ভিডিঅ' আছে 3 বছৰ আগত 2 বছৰ আগত সেইখিনি ভিডিঅ' চাই মই নিজকে এক্টিভ কৰিছোঁ যে ইউটিউবত কেনেকৈ কাম কৰিব লাগে কাৰণ বৰ্তমান তেওঁলোকৰ যিটো লাইফষ্টাইল সেইটোত চাই মই যদি ভিডিঅ' বনাব যাওঁ মোৰ দ্বাৰা ছাকচেছ নহ'ম মই কেতিয়াও ভুল হৈছিলে সেই ভুলখিনি আমি তাৰ পৰা শুধৰাব পাৰিম চাই তেতিয়া তাৰ পিছতহে আমি ভালকৈ তেওঁলোকৰ নিচিনা এজন ইউটিউবাৰ হ'বলৈ সক্ষম হ'ম বুলি মই ভাবোঁ বহুত শিকিবলগীয়া আছে যিহেতু নলবাৰী ৰাস আছে নলবাৰী ৰাসত যোৱাৰ এটা হেঁপাহ আছে মই যাম বুলি এবাৰ থিৰাং কৰিছোঁ আৰু ধুনীয়া ভিডিঅ' আহি আছে আপোনালোকে চাব আশীৰ্বাদ দিব মৰম দিব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব যিসকলে নতুন চাই আছে আৰু কিবা যদি মোৰ ভুল হৈছে সেইখিনি আপোনালোকে আঙুলিয়াই দিব যে এইটো নকৰিবা এইটো ভুল হৈছে তেতিয়া মোৰ ভিডিঅ'কেইটা বনাই আৰু বেছি ভাল লাগিব কমেণ্ট কৰিব তলত কমেণ্ট বক্সত যে ভিডিঅ'খিনি ভাল হৈছে বেয়া হৈছে কি হৈছে আপুনি ক'ব আৰু ভিডিঅ'টো যদি চাই ভাল পাইছে লাইক কমেণ্ট শ্বেয়াৰ কৰক ধন্যবাদ জয় অসম আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব চাই লাষ্টত বাই